চ্যানেল ইউটিউব আর ফেসবুক দুইটাতে সকলকে স্বাগতম জানাইছো আর ফাইনালি গাইস ওড়িশা আহি পালোহি আর এইটো হৈছে সম্বলপুর আমি সম্বলপুর স্টেশন এতিয়া মানে রখিছে ট্রেনখন গতিকে ইয়াত নামি অকমান মুখ সুখ ধুলো আর ট্রেনের পানিটো ইয়াত বহুত বেয়া গতিকে ইয়াত নামি মুখ সুখ ধুলো আর এতিয়া ফাইনালি ওড়িশা আহি পালো আর এইটো হৈছে সম্বলপুর আজি কিবা উৎসাহ মানে কিবা নতুন কি কিবা উৎসাহ কৰিছে কিবা মালা চালা লগা হৈছে হয় না হ্যাঁ একচুয়ালি এইটো সম্বলপুরী স্টেশন আর এই সব ট্রেন উঠিব নালাগে আর টানা টানিকে যে পুরা চারিদিনে পালেগে আর ট্রেন উঠি উঠি তো এটা কোন জায়গা হয় বাইদেউ সেইটাই আর মোর যে সঁচা কথা কয় ইয়ার জায়গাবর নাম যে কিছু নুকুটে আর মনত তো নরয়ে সো তাকে আর একবারে মানে ঘরলে গে ফ্রেশ ফ্রেশ হয়ে আপনার লোক পাই আছো গতিকে চাই থাকো বাইদেউহতি পোৱালি দুটা সিহঁতক গা ধুৱাই দি আছে মই আছোঁ তাৰপিছত মই গা ধুম আৰু ইয়াত মাটিকাও আছে পিছফালে মাটিকাৰ পৰা পানী উলিয়াই গা ধুব লাগে মই সেইখিনি বস্তু বা মই য'ত আছোঁ তাৰ জেগাখিনি ওচৰে পাজৰে কেনেকুৱা সেইখিনি মই দেখুৱাম মই মানুহজনী অকণমান ফ্ৰেছ হৈ লওঁ তেতিয়া বেছি ভাল লাগিব দেখুৱাবলৈ গোটেইখিনি দেখুৱাম কি খাইছোঁ কি নাখাইছোঁ কেনেকুৱা কি পৰিৱেশ ইয়াত ঘৰবোৰ কেনেকুৱা মানুহবোৰ কেনেকৈ থাকে বা কি যিমান পাৰিম মোটো একদম নতুন মই একোৱেই নাজানো চ' মই যিমান পাৰিম দেখুৱাবলৈ চেষ্টা কৰিম আৰু আশা কৰিছোঁ আপোনালোকৰ ব্লগটো চাই ভাল পাব বুলি যদি ভাল পায় কমেণ্ট এটা কৰি জনাই দিব আৰু সেইটোৱে আৰু চ' মই আহিছোঁ এই বেগ আমি যিমানকেইটা আহিছোঁ আৰু চবৰে এইবোৰ বেগবোৰ ধুৱাই মেলি অকণমান বহিছোঁ বাইদেউৰ গা ধোৱা হ'লে তাৰপিছত মই গা ধুম আৰু এটা কথা উড়িষা যিহেতু আমাৰ উড়িয়া মানুহৰ আমাৰ তাতো যদি কোনোবা নতুন মানুহ প্ৰথমবাৰৰ বাবে ঘৰ আহিছে আমি তেনেকৈ মানে ঘটিত পানী উলিয়াই দিওঁ ভৰি ধুৱাই দিওঁ তেনেকৈ মুচি দিওঁ বা তেনেকুৱা তো ইয়াতো আমি আহিলাম প্ৰথমবাৰৰ বাবে আহিছোঁ আৰু এইটো মোৰ বাইদেউৰ মানে যোন ভিনী হয় ভিনীৰ খুৰাকৰ ঘৰ হয় নিজৰ খুৰা তো মোৰ বাইদেউ আৰু ভিনীও প্ৰথমবাৰ আহিছে আৰু লগতে মই প্ৰথমবাৰে আহিছোঁ গতিকে আমাকো তেনেকৈ মানে ঘটিত পানী নহয় ঘটিত গাখীৰ উলিয়াই দিছে আৰু তেনেকৈ গা কৈছোঁ ভৰি ধুৱাই দিছে আৰু নতুন কাপোৰ দিছে তেনেকৈ চ' এতিয়া গা পা ধুলোঁ আৰু গা পা ধুই এতিয়া দিছে খাবলৈ ভাত আৰু ভাত আৰু বেছি দিছিলে মই আৰু কমাবলৈ ক'লোঁ তাৰপিছত আমি আমাক খাবলৈ দিছে বৰা চাউলৰ পকৰি এয়া খায়ো বহুত বেছি ভাল লাগিলে আৰু ভাতৰ চব্জিকেইটাও বহুত টেষ্টি আছিলে আজি মানে
ইয়াৰ মাটি খোৱা খলো দেখাব নোৱাৰিলো আজি মানে আহি খৰদৰ খৰদকে গাঁথা হ'ল ৰাতিপুৱা তেনেকে ট্ৰেইনত একো খোৱা নাছিলো সেইটো কাৰণে আহি প্ৰথমতে ফ্ৰেছ হৈ খানা খাই ইমান জোৰকে টোপনি ধৰিলে শুই থাকিলো মানে শুই উঠি এই উঠিছেহে ইমান ঘৰবোৰ চাই পাইছো ন গাইজ ইমান অন্ধাৰ আছে ইয়াত সাপ চাপো ওলাই বুলি কৈছে আমি সাপ চাপো ওলাই বুলি কৈছে কিন্তু আমি ইমানেই মানে এক্সাইটেড আছো আমি ইমানেই এক্সাইটেড আছো যে আমি ৰাতিও পিছফালে আমি দুটাই পথাৰত আমি আহি গৈছো আমি এনেকে আছিলো গম পাই গাইজ একদম বহুত ভয় লাগিছে কি মজা ফিলিংছ কালি কালি মানে কালি ভাবিছো আমি দুজনে আমি কথা পাতি লৈছো যে কালি আমি ৰাতিপুৱাৰ পৰা আৰ্লি মৰ্নিং উঠিম ৰাতিপুৱাৰ পৰা একদম গোটেইখিনি এইটো যে দেখুৱাম কত কত কি ওচৰে পাইছে আৰু আমি মাটি কোৱাটো দেখাব আছে নহয় ইয়াত গোটেইখিনি দেখুৱাম চবে টিভি চাই আছে এতিয়া আমাৰ বেগ ভৰি ইয়াতে ৰখা হৈছে এইফালে ভিতৰতো কি বিচনা তলতো আছে যদি পুচকি মই তাইক পুচকি বুলি ক'লে খৰাই যদি মই পুচকি বুলি কওঁ বোলে বুঢ়ী ক'ব লাগে বুঢ়ী নহয় গাইছ ইয়াৰ কথা একদম বিখ্যাত নহয় একদম ঝুটি আৰু ইয়াতে আছো কালি এতিয়াতো ৰাতি হ'ল কালি ৰাতিপুৱা বাহিৰত দেখুৱাম খাবলৈ